কবিতাৰ শিৰোনাম চন্দোদিত আশাৰ কলি, কথা বৰষা মহন্ত, আবৃত্তি নিভানাথ। ভগাপজাৰ চালিৰে টোপাটোপে সৰে ৰাতিৰ বৰষুণ জাক, তিতি উঠে মোৰ সেতেলি, শীতানত টোপনিখন সৰে, দুগালত নিগৰি পৰে দুটোপাল অশ্ৰুমালা, জৰ্জৰিত কলিজাই ককবকাই উঠে, সামৰি নিচুকাই থওঁ তাক প্ৰতিদিনে। শুক্ৰঙী আঁচলখনিত ফাট মেলিছে কাহানি বাই, তেজে ধোৱা দলিচাত কেঁচা কেঁচা গোন্ধ আজিও, দুহাতত হুমুনিয়া হৈ বহে ৰঙীন প্ৰতিটো সপোনে। এতিয়া সেৰেঙা মন বাকৰি, চকামকা আশাবোৰ ফুলি থাকে চৌপাশে, আশাতেই ফুলি ৰয় অনেক আশাৰ কলি, হেপেহুৱা মনে মূৰ তুলি চাই পাহ পাহ ফুৰি থকা আশাৰ বাগিচাক।